আজি মই ফেমিলি খাবলৈ কুক কৰিবলৈ আছে চব্জি ভাল বনাবলৈ আছে সব মানুহ চাবি আমি লগা চব্জি বনাবলৈ থকা সব মানুহ চাব দে একেলগে চাব দে বনাব দে itu mas আছে itu merca আছে itu tomato mas laga medicine itu bamboo shoot itu mas laga best medicine salt tel itu আছে ginger or garlic lastly থাকিব water তাতো বহাল হ'ব হৈছে এতিয়া আমি চব্জি বনাওঁতে 20 minutes হৈছে এনেকা ফুটাই আছে দিয়ে আমি চব্জি বনাওঁতে ইমান সুন্দৰ ওলাইছে সব মানুহ চাই দিবি লচুন আদা মেহেন কৰি থাকাটো এতিয়া হালি দিব হালি কেনে অলপ বনাই কেনে ওলাই দিব চব্জি বনাওঁতে হৈছে itu ভাল পুৰা খাই দিব আপুনি কান চাই জানি মেদি বেছি থেংকস আৰু আমি লাগা চেনেলটি সাবস্ক্রাইব লাইক শ্বেয়াৰ কৰি দিলে ভাল আছে বগেনা ৰিকুৱেষ্ট কৰাইছে